ছ' হে গাইজ ৱেলকাম টু মাই চেনেল ফ্ৰেণ্ডছ আজি মই এইটো বিধেয়ত আলোচনা কৰিম যে ই ডিষ্ট্ৰিক্ট প'ৰ্টেলৰ পৰা যদি আপুনি ইনকাম চাৰ্টিফিকেট এপ্লাই কৰিছিলে তেতিয়াহ'লে সেই ইনকাম চাৰ্টিফিকেটটো কেনেকৈ ডাউনলোড কৰিব পাৰিব যিহেতু বৰ্তমান সময়ত ই ডিষ্ট্ৰিক্ট প'ৰ্টেলৰ ছাৰ্ভাৰ প্ৰব্লেম চলি আছে আৰু এইটো সময়ত যদি আপুনি ডাউনলোড কৰিবলৈ যায় তাতে বহুত ধৰণৰ প্ৰব্লেম দেখুৱাব পেজ নট ফাউন ফ'ৰ ওৱান ফ'ৰ ইৰৰ মানে বহুত ধৰণৰ ইৰৰ আহি যাব ঠিক আছে ছ' সেই ইনকাম চাৰ্টিফিকেটটো কেনেকৈ ডাউনলোড কৰিব কোনটো ৱেবচাইটৰ পৰা ডাউনলোড হ'ব কি কি প্ৰচেছ হ'ব গোটেইখিনি জনাম আৰু আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট ডাউনলোড কৰিব পাৰিব ঠিক আছে মই আপোনালোকক লাইভ ডাউনলোড কৰি দেখুৱাম আৰু সেইটো ভেৰিফাই কৰিও দেখুৱাম চ' যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা অনুগ্ৰহ কৰি ছাব্ৰাইব কৰিব ছ' গাইজ বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ যদি আপুনি ই ডিষ্ট্ৰিক্ট প'ৰ্টেলৰ পৰা ইনকাম চাৰ্টিফিকেট এপ্লাই কৰিছিলে তেতিয়াহ'লে এপ্লাই কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ৰিচিপ্ট পাইছিলে আৰু ইয়াতে এটা এপ্লিকেশ্যন নম্বৰ দেখা পাই আছে ঠিক আছে চ' এই এপ্লিকেশ্যন নম্বৰৰ সহায়ত আপুনি আপোনাৰ ইনকাম চাৰ্টিফিকেটটো ডাউনলোড কৰিব পাৰে চ' আপোনাৰ ইনকাম চাৰ্টিফিকেটটো এপ্ৰুভ হৈছে নে নাই সেইটো কেনেকৈ চেক কৰিব তাৰ কাৰণে যিটো এপ্লিকেশ্যন নম্বৰ আছে সেইটো প্ৰথমতে আপুনি কপি কৰি ল'ব তাৰপিছত যিকোনো এটা কৰিব মই ইয়াতে তাৰপিছত যিটো চাৰ্চ বাৰ অপশ্যন আছে ইয়াত আপুনি টাইপ কৰিব ই ডিষ্ট্ৰিক্ট এইখিনি লিখি আপুনি চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে যিটো ই ডিষ্ট্ৰিক্ট প্ৰজেক্ট নামৰ এটা অপশ্যন পাব এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব সেই ক্লিক কৰাৰ লগে লগে ই ডিষ্ট্ৰিক্টৰ যিটো প'ৰ্টেল আছে সেইটো অপেন হৈ যাব ইয়াতে এপ্লিকেশ্যন নম্বৰ এটা দেখা পাই আছে ইয়াতে আপোনাৰ যিটো এপ্লিকেশ্যন নম্বৰ আছে সেইটো পেষ্ট কৰিব আৰু ষ্টেটাছ নামৰ অপশ্যনত ক্লিক কৰিব ঠিক আছে চ' যেতিয়া ষ্টেটাছ নামৰ অপশ্যনত ক্লিক কৰিব ষ্টেটাছ যদি এপ্ৰুভেতে তেতিয়াহ'লে আপোনাৰ ইনকাম চাৰ্টিফিকেটটো এপ্ৰুভ হৈছে আৰু আপুনি ডাউনলোড কৰিব পাৰিব আৰু যদি এইটো আপোনাৰ ৰিচিপ্ট বুলি লিখা থাকে তেতিয়াহ'লে ডাউনলোড নহ'ব এইটো এপ্ৰুভ হোৱাৰ পিছতে ডাউনলোড হ'ব ঠিক আছে আৰু যদি ৰিবাৰ্ড বেগ বুলি লিখা থাকে তেতিয়াহ'লে আপোনাৰ সেইটো ৰিজেক্ট হৈ গৈছে আকৌ আপুনি তাৰ পৰা ৰিৱাৰ্ড বেগ ক্লিয়াৰ কৰিব লাগিব ঠিক আছে চ' এপ্ৰুভাৰ চাৰ্টিফিকেট কেনেকৈ ডাউনলোড কৰিব এতিয়া মই দেখাই দিয়া আছোঁ তাৰ কাৰণে এপ্লিকেশ্যন নম্বৰটো আপুনি কপি কৰি ল'ব আৰু আপুনি মজিলা ফায়াৰফাকচত ই ডিষ্ট্ৰিক্ট প'ৰ্টেলটো অ'পেন কৰি ল'ব ঠিক আছে ই ডিষ্ট্ৰিক্ট প'ৰ্টেলটো এনেকৈ অ'পেন হৈ যাব ইয়াতে গে'ট ষ্টেটাছ নাম্বাৰ এটা অপশ্যন পাব ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ পিছত চেক ই ফৰ্ম ষ্টেটাছ এই অপশ্যনটোত ক্লিক কৰি দিব আৰু এয়াৰফ্ৰণ্টত ক্লিক কৰাৰ লগে লগে ফ'ৰ জিৰ' ফ'ৰ পেজ নেকুৱা ধৰণৰ এই পেজটো অ'পেন হোৱা নাই মেইন ৱেবচাইটৰ চ' সেই ইনকাম চাৰ্টিফিকেট আপোনালোকে কেনেকৈ ডাউনলোড কৰিব তাৰ বাবে ডেছক্ৰিপশ্যনত মই এটা লিংক দি দিছো ই ডিষ্ট্ৰিক্ট পৰ্টেলৰ সেই লিংকটোত আপোনালোকে ক্লিক কৰিব সেই লিংকত ক্লিক কৰাৰ পিছত তেনেকুৱা ধৰণৰ পেজ অ'পেন হ'ব ইয়াতে ইমেইল আইডি আৰু স্ক্ৰীণ নেম দিব লাগিব আপোনাৰ যিটো ই ডিষ্ট্ৰিক্টৰ ইমেইল আইডি আৰু স্ক্ৰীণ নেম আছিল সেইটো আপুনি ইয়াতে বহুৱাই দিব ঠিক আছে তাৰপিছত লগ ইন নামৰ অপশ্যনত ক্লিক কৰিব লগ ইন হোৱাৰ লগে লগে ইয়াতে ট্ৰেক একন'লেজমেণ্ট নাম্বাৰ এটা অপশ্যন পাব এণ্টাৰ একন'লেজমেণ্ট নাম্বাৰ এইটো বক্সত আপোনাৰ যিটো এপ্লিকেশ্যন নাম্বাৰ আছিল সেইটো আপুনি ইয়াতে বহুৱাই দিব তাৰপিছত ইফালে চাৰ্চ নামৰ যিটো অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰিব এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে চাউভ কৰিব গোটেইখিনি ডিটেইলছ আহি গৈছে আৰু ইয়াতে ষ্টেটাছ এপ্ৰুভ বুলি লিখা হৈছে চ' ইয়াতে এটা ডাউনলোড নামৰ অপশ্যন আছে এইটো অপশ্যনত ক্লিক কৰি আপোনাৰ যিটো ইনকাম চাৰ্টিফিকেট আছে সেইটো ডাউনলোড কৰিব পাৰিব চাওক মোৰ ইয়াতে ইনকাম চাৰ্টিফিকেটটো ডাউনলোড হৈ গৈছে আৰু মই এইটো ইয়াতে অ'পেন কৰিলোঁ ঠিক আছে চ' অ'পেন কৰাৰ পিছত তেনেকুৱা ধৰণে এইটো অপেন হৈ যাব আৰু ইয়াতে চিগনেচাৰ নট ভেৰিফাইড বুলি লিখা থাকিব ঠিক আছে চ' এইটো কেনেকৈ ভেৰিফাই কৰিব মই আপোনালোকক দেখুৱাইছোঁ য'ত আপোনাৰ সেইটো ডাউনলোড হৈছে সেই ডাউনলোড অপশ্যন যে আপুনি ক্লিক কৰিব ধৰক মোৰ এইটো ডাউনলোড হৈছে ঠিক আছে চ' মই এইটো ৰাইট ক্লিক কৰিলোঁ ৰাইট ক্লিক কৰি অপেন উইথ এড অপ আৰ নামৰ ছফ্টৱেৰ হয়তো অপেন কৰিব লাগিব ঠিক আছে চ' মই এইটো চফ্টৱেৰ অলৰেডি ইনষ্টল কৰিছোঁ আৰু যদি আপুনি এইটো চফ্টৱেৰ ইনষ্টল কৰা নাই আপোনাৰ লেপটপত বা ডেক্সটপত তেতিয়াহ'লে এই গুগলত যাই ডাউনলোড কৰি লওক তাৰপিছত ইনষ্টল কৰি এইটোৰ পৰা আপোনালোকে অ'পেন কৰিব ঠিক আছে মই আপোনালোকক আকৌ দেখুৱাই দি আছোঁ এইটো মোৰ ফাইল হৈছিল ইনকাম চাৰ্টিফিকেট ঠিক আছে চ' এইটোত ৰাইট ক্লিক কৰিব লাগিব ৰাইট ক্লিক কৰি অ'পেন উইথত যায় এডপ আৰকোবেট নামৰ অপশ্যনত ক্লিক কৰিব লাগিব ইয়াতে যেতিয়া আপোনালোকে ক্লিক কৰিব সেইটো ব্ৰাউজাৰৰ দ্বাৰা আপোনাৰ ইয়াতে অ'পেন হৈ যাব এডপ আৰকোবেটৰ জৰিয়তে যেতিয়া আপুনি অ'পেন কৰিব অ'পেন কৰাৰ পিছত তলৰ ফাল স্কুল ডাউন কৰিব স্কুল ডাউন কৰাৰ লগে লগে অট'মেটিকেলি আপোনাৰ ইয়াতে চিগনেচাৰ ভেলিড বুলি লিখা আহিব আৰু ইয়াতে ৰাইট মাৰ্ক আহিব ঠিক আছে চ' কোনো ধৰণৰ প্ৰব্লেম নাই সেইটো আপোনালোকে জাষ্ট এড অফ আৰ্কোভেট ছফ্টৱেৰ হাতত অ'পেন কৰিলে আপোনাৰ এইটো ৰাইট মাৰ্ক আহি যাব চ' গগৈ আজিৰ ভিডিঅ' এইখিনিয়ে আছিল যে ইনকাম চাৰ্টিফিকেট ই ডিষ্ট্ৰিক্টৰ পৰা যদি আপোনালোকে এপ্লাই কৰে সেইটো কেনেকৈ ডাউনলোড কৰিব চ' বৰ্তমান সময়ত ছাৰ্ভাৰৰ প্ৰব্লেম আছে বাবে আপোনালোকে ডাইৰেক্ট মেইন ৱেবচাইটত এইটো ডাউনলোড কৰিব নোৱাৰিব মই ডেছক্ৰিপশ্যনত যিটো লিংক দিছোঁ সেই লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব ঠিক আছে যদি ভিডিঅ'টো ভাল লাগে অনুগ্ৰহ কৰি এটা লাইক কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাই কৰিব ভিডিঅ'টো চৰ্ভে বহুত বহুত ধন্যবাদ